Hello everyone, let's prepare. Aji ami ei video ti 30 January r jikhini exam oriented important current affairs ase he homo alochona korim. Ji agontuk akhom police oke adi kori akhomor bibhinno competitive exam or babe jothesto guruttopurno hobo. Gotike let's start the video. আজি 30 জানুয়ারি তারিখৰ দিনটোত ৰাষ্ট্ৰীয় শহীদ দিৱস হিচাপে পালন কৰা হয় কাৰণ এই বিশেষ দিনটোতে মহাত্মা গান্ধীক নাথুৰাম গডছে 1948 চনত গুলিয়াই হত্যা কৰিছিল আৰু সেই উপলক্ষে 30 জানুয়ারি দিনটোত শহীদ দিৱস হিচাপে প্ৰতি বছৰে ভাৰতবৰ্ষত পালন কৰি অহা হয় ইয়াত দিয়া আছে যে মহাত্মা গান্ধীৰ মৃত্যু স্মৃতি সোঁৱৰণ উপলক্ষে 30 জানুয়ারি দিনটোত শহীদ দিবস হিসাবে পালন করাই অহা হয় ইয়ার উপরেও জানুয়ারি মাহর কিছুমান ইম্পর্টেন্ট ডে ইয়াত দিয়া আছে যিবোৰ সাধারণতে এক্সামত আহি থকা দেখা যায় সেইবোৰ হল এনে ধরনৰ যেনে 4 জানুয়ারি তারিখে ব্রেইল দিবস হিসাবে পালন 9 জানুয়ারি তারিখে প্রবাসী ভাৰতীয় দিৱস হিচাপে পালন কৰা হয় সেইদৰে 12 জানুৱাৰী ৰাষ্ট্ৰীয় যুৱ দিৱস 15 জানুৱাৰী সেনা দিৱস অৰ্থাৎ নেশ্যনেল আৰ্মি ডে সেইদৰে 23 জানুৱাৰী সুভাষ চন্দ্ৰ বসুৰ মৃত্যু দিৱস হিচাপে পালন কৰা হয় 25 জানুৱাৰী ৰাষ্ট্ৰীয় ভোটদাতা হিচাপে পালন কৰি অহা হয় আৰু সেইদৰে 26 ৰাজ্য দিৱস হিচাপে পালন কৰি অহা হয় গতিকে এই ইম্পৰ্টেণ্ট ডে'সমূহ বিশেষভাৱে কম্পিটিটিভ এক্সামত প্ৰায়ে আহি কোৱা দেখা যায় জানুৱাৰী মাহৰ এই সম্পূৰ্ণ দিনকেইটা বিশেষভাৱে এক্সামৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ আজিৰ ভিডিঅ'টিৰ প্ৰথম প্ৰশ্নটো হ'ল 2022 বৰ্ষত অৰ্থাৎ এইবাৰ কিমান সংখ্যক হিচাপে মহাত্মা গান্ধীৰ মৃত্যু দিৱস পালন কৰা হৈছে এই ক্ষেত্ৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ 74 সংখ্যক আৰু এইবাৰ 74 সংখ্যক হিচাপে মহাত্মা গান্ধীৰ মৃত্যু দিৱস পালন কৰা হৈছে দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ইয়াত দিয়া আছে যে ৰিচেণ্টলি প্ৰকাশ পোৱা S10 ট্ৰিলিয়ন গ্ৰন্থখনৰ লিখক কোন ইয়াত সুধিছে যে ৰিচেণ্টলি প্ৰকাশ পোৱা S10 ট্ৰিলিয়ন গ্ৰন্থৰ লিখক কোন হয় এই ক্ষেত্ৰত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন গ সুভাষ চন্দ্ৰ গাৰ্গ আৰু সুভাষ চন্দ্ৰ গাৰ্গে ৰিচেণ্টলি বা সুভাষ চন্দ্ৰ গাৰ্গৰ দ্বাৰা ৰচিত এই গ্ৰন্থখন ৰিচেণ্টলি প্ৰকাশ পায় এই ক্ষেত্ৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ কৰিছোঁ তলৰ কোনটো কোম্পানীত পুষ্প কুমাৰ যোশী নতুনকৈ চেয়াৰমেন আৰু মেনেজিং ডিৰেক্টৰ পদত নিযুক্তি লাভ কৰে এই ক্ষেত্ৰত এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যন ক HCL কাৰণ হিন্দুস্তান পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেডত নতুনকৈ চেয়াৰমেন আৰু মেনেজিং ডিৰেক্টৰ পদত পুষ্প কুমাৰ যোশীয়ে নতুনকৈ নিযুক্তি লাভ কৰে এই ক্ষেত্ৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক HPCL চাৰি নং প্ৰশ্নটোলৈ আহিছোঁ ৰিচেণ্টলি সংসদৰ কাম কাজসমূহ ডিজিটেল কৰাৰ বাবে কোনটো এপ মুকলি কৰিছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ ডিজিটেল সংসদ আৰু এই ডিজিটেল সংসদ নামৰ এপটো ৰিচেণ্টলি অফিচিয়েলি লোকসভাৰ অধ্যক্ষ ওম বিৰলা ডাঙৰীয়াই অফিচিয়েলি ৰিচেণ্টলি
সংসদৰ কাম কাজসমূহ ডিজিটেল কৰাৰ বাবে এই এপটো মুকলি কৰিছে। পাঁচ নং প্ৰশ্নটোলৈ আহিছোঁ। মহিলা হকী এছিয়া কাপ 2022ত ভাৰতে কোনটো পদক লাভ কৰিবলৈ সক্ষম হৈছে? এই ক্ষেত্ৰত ৰিচেণ্টলি এইটো নিউজত আছিল যে এই ক্ষেত্ৰত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন গ, ব্ৰঞ্জৰ পদক। আৰু অলপতে হৈ যোৱা মহিলা হকী এছিয়া কাপ 2022 ইয়াৰ হষ্টেড কাউণ্ট্ৰি আছিল ওমান, আৰু উইনাৰ জাপান, আৰু লগতে ৰাণাৰ আপ আছিল চাউথ কোৰিয়া। এই ক্ষেত্ৰত ভাৰতৰ স্থান তৃতীয় আছিল, সেয়েহে ভাৰতৰ মহিলা হকী টীমটোৱে ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হৈছে। ছয় নং প্ৰশ্নটোলৈ আহিছোঁ। ভাৰতৰ চিফ ইকনমিক এডভাইজাৰ হিচাপে নতুনকৈ কাক নিযুক্তি দিয়া হয়? আৰু এইটো ৰিচেণ্টলি নিযুক্তি দিয়া হৈছে, কাৰণ ইয়াৰ আগতে ভাৰতৰ চিফ ইকনমিক এডভাইজাৰ পদত কাৰ্যকৰী হৈ আছিল কৃষ্ণমূৰ্তি সুব্ৰমণিয়ন, আৰু বৰ্তমান তেওঁৰ স্থানত নতুনকৈ এজন চিফ ইকনমিক এডভাইজাৰ নিযুক্তি দিয়া হয়। আৰু এই ক্ষেত্ৰত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, অনন্ত নাগেশ্বৰণ। আৰু অনন্ত নাগেশ্বৰণে ৰিচেণ্টলি চিফ অফ ইকনমিক এডভাইজাৰ হিচাপে নিযুক্তি গ্ৰহণ কৰে। আৰু ইয়াত দিয়া আছে এয়া অনন্ত নাগেশ্বৰণ। সাত নং প্ৰশ্নটোলৈ আহিছোঁ। তলৰ কোনটো দিনত ডাটা প্ৰাইভেচি দিৱস পালন কৰা হয়? আৰু এই প্ৰশ্নটোৰ ক্ষেত্ৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, আৰু এই প্ৰশ্নটোৰ ক্ষেত্ৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, 28 জানুৱাৰী তাৰিখে প্ৰতি বছৰে ডাটা প্ৰাইভেচি দিৱস হিচাপে পালন কৰা হয়। আঠ নং প্ৰশ্নটোলৈ আহিছোঁ। তলৰ কোনখন দেশলৈ জি বালাসুব্ৰমণিয়াম ডাঙৰীয়াক ৰাষ্ট্ৰদূত হিচাপে প্ৰেৰণ কৰা হয়? এই ক্ষেত্ৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ, নাইজেৰিয়া। আৰু নাইজেৰিয়ালৈ ৰিচেণ্টলি ভাৰতৰ পৰা হাই কমিছনাৰ হিচাপে জি বালাসুব্ৰমণিয়ামক ৰাষ্ট্ৰদূত হিচাপে প্ৰেৰণ কৰা হয়। আৰু এই ক্ষেত্ৰত আমি জানিব পাৰোঁ যে নাইজেৰিয়া এখন আফ্ৰিকান কাউণ্ট্ৰি, আৰু ইয়াৰ ৰাজধানী হ'ল আবুজা, আৰু কাৰেঞ্চি নাইজেৰিয়ান নাইৰা। গতিকে এই প্ৰশ্নটো খুবেই ইম্পৰ্টেণ্ট হ'ব। ন নং প্ৰশ্নটোলৈ আহিছোঁ। 28 জানুৱাৰীত লালা লাজপত ৰায়ৰ কিমান সংখ্যক জন্ম জয়ন্তী হিচাপে পালন কৰা হয়? এই ক্ষেত্ৰত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, 157 সংখ্যক জন্ম জয়ন্তী হিচাপে অলপতে 28 জানুৱাৰী তাৰিখত লালা লাজপত ৰায়ৰ জন্ম জয়ন্তী হিচাপে পালন কৰি অহা হৈছে। দহ নং প্ৰশ্নটোলৈ আহিছোঁ। তলৰ কোনখন দেশৰ লগত চীন আৰু ৰাছিয়াৰ চি এইচ আই আৰ ইউ 2022 নামৰ নৌসেনা অভ্যাস আৰম্ভ হয়? এই ক্ষেত্ৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, ইৰাণৰ লগত ৰাছিয়া আৰু চীন দেশে অলপতে নৌসেনা
অভ্যাস আৰম্ভ কৰে। গতিকে আজিৰ ভিডিঅ'টি ইমানতে সামৰণি। থেংক ইউ ফৰ ৱাচিং, গড ব্লেছ ইউ অল।